morning everyone and welcome back to my YouTube channel. My name is Pugon and apnaloke sai ase Sibsagar and good morning from Tawang. Kali rati deri hol amar aru tar pisot ekko update dia hua nai aru aji etia ami ahi asu Tawangor pora Bumlapass bohude horu dekhise Bumlapass tatko agote apnaloke ei view tu chate ki bom This is I don't know. My lover is you heard one here that with this good job man, good job. I got army very good yes. I do full explore going Tawang. I did taking my Kailo taking to tell you enjoy man. Mark also. Views of another. Guys, here so many Bumlapass কিন্তু ইস্যু এটা হ'ল মানে আমিতো অলৰেডি পাছ বনোৱা আছিলে কিন্তু আমাৰ তালৈকে যাব দিব নিদিব কিবা ইস্যু চলি আছে বুলি কৈছিলে এতিয়া আমি আগত গৈহে ক'ব পাৰিম যদি যাব নাপাওঁ বা আমি জেগালৈকে মানে নাপাওঁগৈ বহুত বেয়া লাগিব দুখ লাগিব মানে ইমান কষ্ট কৰি মেলি আহিছোঁ আৰু যিটো ঠাণ্ডা পৰিছে ন হাত অকৰা হৈ গৈছে তাতে বৰষুণ তিতি গ'লোঁ হাত তিতি আছে হেৰি হৈছে চব মানে বস্তুবিলাক তো অকল প্ৰব্লেম মানে হৈছে এটা ঠাণ্ডাত কঁপিছে ইফালে চৰ্দি লগা নিচিনা হৈছে বৰষুণ এতিয়া বৰষুণ পৰা নাই কিন্তু অলপ আগতে বৰষুণ পৰিছিলে বাট ভাল লাগিছে বহুত ভাল লাগিছে মানে আহি কয় যে দিলকো সুকুন মিলা সেইটো নিচিনা আৰু ইয়াতে অলপ ৰৈ দিছোঁ মই আপোনালোকে এটা চিনটো দেখাইছে এইটো আপোনাক ধৰিব নোৱাৰিব কিন্তু এইফালে এটা আছে সৰুকৈ কি পুখুৰী টাইপৰ হয় ধুনীয়া লাগিছে বস্তুবিলাক ফটোখন মাৰি দিওঁ নেকি নে আগত মাৰিব হা আগত মাৰিব ব'লক ইমান দূৰ আহিছোঁ যদি ফটো এখন ভালকৈ নাথাকে আপলোড দিব পৰা তেন কি হ'ব ন বাট যিটো ফিল হৈছে ন ফিলটো আল্টিমেট ফিল হৈছে ইয়াত আহি আৰু এতিয়াতো আমি যদি বুমলাপাছ যাব পাৰোঁ 15,000 যিটো ফিটমান আপোনাৰ যিটো সাগৰৰ তলৰ পৰা যিটো মিঞ্চি লেভেল বুলি কয় তাৰপৰা 15,000 ফিটমান ওপৰত থাকিম আই এম ছ' এক্সাইটেড চ' গাইজ এটা বস্তু বহুত মিছ কৰি আহিছিলোঁ এই চাহকাপ আৰু ইয়াত আহি ফ্ৰী চাহ খাই আছোঁ আমি ইয়াত আহি মেলি আৰু মোৰ লগতে অনলি মই নাই মোৰ যিখিনি লগৰ আছে সিহঁতে ফ্ৰী চাহ খাই আছে এইকেইটা চাহকাপ কেনেকুৱা মজা আছে নে চাহকাপ অপূৰ্ব ইয়াত চাহটো খোৱা হ'ল লগতে এইটো দুইটাই যাব লাগিব হৈছে ভাল কৰিছে ভাইয়া এইটো ধুই দিওঁ মই লৈ আনিছোঁ মানুহ কাম কৰিবলৈ নকয় থেংক ইউ দিয়া এতিয়া বেড নিউজ আছে বুমলাপাছ যাবলৈ নেপাওঁ আমি বুমলাপাছ মানে কিবা ইছ্যু হৈ আছে সেইটো কাৰণে আমাক যাব নিদিলে এতিয়া হয়তো আবেলি মানুহলৈকে এইটো খোলা দিব পাৰে তো আমি কৰিলোঁ কি এটা ৰাস্তা আহে madhurilake আৰু madhurilake কিয় বিখ্যাত মই একদম নাজানো সেইটো যদি নেটৱৰ্কটো পায় মই আগে চাই ল'ম চাই মেলি যেতিয়া ডেষ্টিনেশ্যন পামগৈ আপোনালোকক নিশ্চয় জনাম গৈ চাহতে এনেকুৱা ধুনীয়া ধুনীয়া কিছুমান চিন পাই যাওঁ ন য'ত নেকি নোৰোৱাকৈ হ'বলৈ মানে নোৰোৱাকৈ নোৱাৰে ছাৰ কেনেকুৱা লাগিছে মজা ন ৰিবন কেনেকুৱা লাগিছে ৰাইডটো মজা অ'কে ব'লক গৈ থাকোঁ জাৰ্ণিটো
इसे इसका आपका नाम क्या है? आपका नाम? इता है। हाँ ये तो कैमरा है। नाम क्या है आपका? हाँ नाम क्या है? नाम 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 नहीं है। ऊपर देते ना आप लोग। हाँ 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 ऊपर से आए हैं हम लोग। कहाँ से तो आप लोग? हाँ, आप ये आपका बैग मुझे दीजिए। आपका बैग मुझे दीजिए। मेरा वाला आप ले लीजिए। होगा? कहाँ? वो अंकल। कौन सा अंकल? हाँ हाँ ये हाँ हाँ और एकदम रुको रुको एक मिनट रुको। গাইজ আমি আহিছিলোঁ মাধুৰী লেক চাবলৈ, কিন্তু আমি মাধুৰী লেকৰ ঠাইত অনলি এমটো দেখিছোঁ মানে চব। ইয়াত কি কি মাধুৰী লেকত কি দেখিলে? চালিয়া খালি চব ব্লাৰ ব্লাৰ অলপ আহিছে। ঐ দিবা মাধুৰীত কি কি দেখিলে? মাধুৰী লেকত আহি ডাৱৰ আৰু বৰষুণৰ পানী। ৰূপন মাধুৰীত কি কি দেখিলা? মাধুৰী লেকত মাধুৰী চাবলৈ আহিছিলোঁ কিন্তু মাধুৰীয়ে নাই। ৰোহিতা কি দেখিলা ইয়াত আহি? সেয়া হ'লো আমি গাত ৰ'দ নলগা বৰষুণ নপৰা মানুহ বুলি কয় যে, সেয়া হ'লো ইয়াত আহি। তাৰ বাহিৰে একো নেদেখিলোঁ। তাৰ বাহিৰে ডাৱৰ দেখিলোঁ। অঁ অ'কে এতিয়া আশা কৰিছোঁ কাইলৈ ভাল কিবা এটা পাওঁ। চেলা পাছ जसवंतगढ़ जम्मू को पहले दिया पूरा लगता है बर्फ पड़ने वाली है। माधुरी लेक केनेকুৱা পালা? माधुरी नापालो बाकी सब पालो लेक নাপালো। ঐ গাইছ আমাৰ অৱস্থা বেয়া মানে কি হ'ল, গোটেই বৰষুণ পৰি আছে আৰু ইয়াত চাবলৈ একোডাল নাপালোঁ বিশেষকৈ। আৰু এপাক আহিব লাগিব। অকণমান আগতে গ'লে বৰষুণহে পাব। ঐ গাইছ আগত লগ পাই আছোঁ সকলোকে। গাইছ আগত গৈ আছে আমাৰ ৰোহিত। ৰোহিত চেত্ৰী নহয় বাৰু, এই আমাৰ পাৰ্টনাৰ হয় ৰোহিত। বাকী আগত আমাৰ যিটো স্কোৱাড হয় গোটেই স্কোৱাডটো গৈ আছে আৰু মোৰ মাতষাৰ অলপ বেয়া হৈছে। বেয়া মানে কাৰণটো এনেকুৱা হ'ল যি ঠাণ্ডা মানে গোটেই হাত অকৰা মাৰি গৈছে। এতিয়া বাকী পলাৰ পৰা ইঞ্জিনত গৰম কৰিব লাগিব। টাৱাঙৰ যদি আহি এই বস্তুখিনি দেখুওৱা নহয় কেনেকৈ হ'ব? চাওক পুৰা ওপৰলৈকে আছে। মজা আছে, মজা মানে পুৰা মজা। গুড ইভিনিং গাইজ। যেতিয়াৰ পৰাই টাৱাং আহি পালোহি, মানে যিদিনাখনিৰ পৰা টাৱাঙৰ ৰাইডটো ষ্টাৰ্ট কৰিছোঁ তেতিয়াৰ পৰা বাকী কিবা পাওঁ নেপাওঁ সেইটো বেলেগ কথা। বৰষুণ কিন্তু সদায় প্ৰাইচ পাওঁ। এতিয়া অৱস্থা চব স্থিতি বাদ দিয়ক সেইবিলাক কথা। এতিয়া আমি আহি আছোঁ টাৱাং মনেষ্ট্ৰী, যিটো নেকি ইণ্ডিয়াৰ সকলোতকৈ ডাঙৰ মনেষ্ট্ৰী। আৰু এছিয়াৰ কি হয় সেইটো মই চাব লাগিব। আমি ডাইৰেক্ট মনেষ্ট্ৰী লগ পাইছোঁ। ঠাণ্ডা লাগিছে আচলতে, বহুত ঠাণ্ডা লাগিছে অৱস্থা। গাইজ মনেষ্ট্ৰী পালোগৈ বুলি ক'ব পাৰি। এইখন গেট হয়, গেটত এণ্টাৰ কৰিছোঁ। এণ্টাৰ কৰিম মানে অলপ দেৰি আছে আৰু ইয়াত টিকেট হয়তো কাটিব লাগিব।
Bye.